नमस्कार मैं रितुस्मिता। देशर परिस्थिति एतिया भयावह, मृत्युर सहरत परिणत दिल्ली। भूल कार? मोदी सरकारर नेकि? मोदी सरकारर कत भूल होल आजि आमि देखुवाम एई प्रतिबेदनत। किन्तु तार आगते चाइ लओक एटा भिडिओ। डॉक्टर आधा घंटा हो गया, डॉक्टर नहीं है। डॉक्टर कहाँ? डॉक्टर कहाँ? आधा घंटा हो गया उनको। कहाँ डॉक्टर है? कहाँ डॉक्टर? एक घंटा हो गया उनको कब से? अरे वो जिंदा थे बेचारे, डॉक्टर नहीं है। होय रोगीर बाबे चिकित्सालय बेड नाय। चिकित्सालय फ्लोर पड़ी रही एजन संकटजनक कोविड रोगी, किंतु तार पिछतो नाय चिकित्सक। चिकित्सालय बेड, वैक्सीन, अक्सिजेन, चिकित्सक सकोरे अभाव। किंतु यह भयावह परिस्थितिर सृष्टि हल केनेक प्रयोजन समय वैक्सीन प्रदान प्रक्रिया सम्पूर्ण आजिर परिस्थितिर सृष्टि नहलहेतेन नेकि? नरेन्द्र मोदीर भाष्य आसिल जब तक दवाई नहीं तब तक ढिलाई नहीं। किंतु कार्यक्षेत्र वैक्सीन जोगानर बाबे की करिले मोदी सरकारे? कार्यक्षेत्र वैक्सीन उत्पादन बृद्धि करिबोले कोनो धरणर आर्थिक उदगनि नजगाले मोदी सरकारे? अमेरिका युक्तराष्ट्रे वैक्सीन उत्पादनर बाबे विनियोग करिले 44,700 कोटि टका, किंतु भारतर वैक्सीन प्रस्तुतकारी प्रतिष्ठान समूह हे सहाय लाभ नकरिले भारत सरकारर पोरा। ভাৰতৰ ছিৰাম ইনষ্টিটিউট অফ ইণ্ডিয়াই ভেকচিন উৎপাদনৰ বাবে নিজৰ পৰাই ব্যয় কৰিছিল 2,000 কোটি টকা। বিল এণ্ড মেলিণ্ডা গেট ফাউণ্ডেশ্যনে সাহায্য আগবঢ়ালে 2,200 কোটি টকা। কিন্তু একোৱে নকৰিলে মোদী চৰকাৰে। দেশৰ ভেকচিন প্ৰস্তুতকাৰী প্ৰতিষ্ঠানসমূহৰ ভেকচিন উৎপাদন বৃদ্ধি কৰিবলৈ মোদী চৰকাৰে 19 এপ্ৰিলত আগবঢ়ালে 4,500 কোটি টকা। কিন্তু কিয় 19 এপ্ৰিললৈ অপেক্ষা কৰিলে মোদী চৰকাৰে? সেইবাবেই এতিয়া দেশত প্ৰয়োজন অনুসৰি উৎপাদন হোৱা নাই ভেকচিন। দেশত এতিয়া প্ৰতিমাহে প্ৰয়োজন হ'ব 150-200 মিলিয়ন ড'জ ভেকচিন। কিন্তু প্ৰতিমাহে এতিয়া দেশৰ উৎপাদন ক্ষমতা 70-100 মিলিয়ন ড'জ ভেকচিন। তুলনামূলকভাৱে 2020 চনৰ শেষৰ ফালে দেশত কিছু পৰিমাণে হ্ৰাস পাইছিল কৰোনাৰ প্ৰকোপ। সেই সময়তে ভেকচিন উৎপাদন আৰু যোগানৰ বাবে কিছু ব্যৱস্থা গ্ৰহণ কৰিব পাৰিলেহেঁতেন মোদী চৰকাৰে। কিন্তু নিৰ্বাচনত ব্যস্ত চৰকাৰে সেই কাম নকৰিলে। আমেৰিকাই 2020 চনৰ আগষ্ট মাহতে 400 মিলিয়ন ড'জ ভেকচিন আগতীয়াকৈ বুক কৰিছিল। ইউৰোপ ইউনিয়নে 2020 চনৰ নৱেম্বৰ মাহত বুক কৰিছিল 800 মিলিয়ন ড'জ ভেকচিন। কিন্তু ভাৰতে ভেকচিন বুক কৰিলে 2021 চনৰ জানুৱাৰী মাহত, আৰু সেয়াও মাত্ৰ 16 মিলিয়ন ড'জ। এই দেশলৈ এতিয়া সংকট নাহি সম্পদ আহিব কেনেকৈ? সঁচাকৈ চৰকাৰৰ ভুলৰ বাবে আজি দেশৰ এই অৱস্থা নেকি? চৰকাৰৰ ভুলৰ বাবে আজি দেশৰ স্বাস্থ্য ব্যৱস্থা সম্পূৰ্ণৰূপে ধ্বংস হৈ গৈছে নেকি? কিদৰে দেশৰ স্বাস্থ্যখণ্ডৰ আচল স্বৰূপ এই সময়ত উন্মোচিত হৈ পৰিছে চাওক কেইখনমান ফটোৰ জৰিয়তে। এয়া চিলিণ্ডাৰ লৈ আক্ৰান্তৰ আত্মীয়ই শাৰী পাতি অক্সিজেন সংগ্ৰহৰ দৃশ্য। কাৰোবাৰ ঘৰত ৰোগী পৰি আছে, কাৰোবাৰ আত্মীয় বাহন অথবা চিকিৎসালয়ৰ বাৰাণ্ডাত পৰি ৰৈছে। অক্সিজেন বিচাৰি আত্মীয় এতিয়া এইদৰে শাৰী পাতিব লগা হৈছে। অক্সিজেনৰ অভাৱত ৰোগীয়ে কিদৰে চকু মুদিছে, চিকিৎসকৰ অভাৱত কিদৰে ৰোগীৰ আত্মীয়ই হাহাকাৰ কৰিছে, দুটা ভিডিঅ' ক্লিপেৰে সামৰিছোঁ এই প্ৰতিবেদন। চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট।
बड़े भाई थे 38 साल के रिकवर हो गए थे, ऑक्सीजन पे थे, मेरे सामने तड़प के ऑक्सीजन की मशीन बंद हो गई, कुछ नहीं आ रहा था, मेरे सामने तड़प के खत्म। डॉक्टर डॉक्टर चिल्लाते रह गए, कोई डॉक्टर नहीं आया, कोई डॉक्टर नहीं आया।